গুড মৰ্ণিং বন্ধুসকল, শুই উঠি আহিছোঁ। বাহিৰত দেখিছোঁ তমোময় ৰ'দ। আজি সূৰ্য দেৱতাই দেওবৰীয়া বিশেষ দিছে নি ঠিক নাই দেই, খুব গৰম পৰিব আজি। এয়া চাওকচোন বতৰটো কিমান ফৰকাল। বতৰটো ফৰকাল হ'লে মনটো ফৰকাল লাগে নহয় জানো। এয়া শুই উঠি আহি এগিলাচ গৰম পানীৰে সৈতে ব্লগটো আৰম্ভ কৰিছোঁ। দিনটো যাতে ভাল যায় তাৰেই কামনা কৰোঁ। এতিয়া মই ফ্ৰেছ হৈ লওঁ। বন্ধুসকল, মই ভাবিছোঁ আজি অলপ স্কিন কেয়াৰ কৰোঁ, আৰু মই স্কিনত লগাবলৈ যোনটো ছিৰাম বনাম সেইটো আপোনালোককো দেখুৱাওঁ বুলি ভাবিলোঁ। গতিকে ঠিক আছে, ভিডিঅ'টো চাই থাকক, মই কেনেকৈ বনাইছোনো আপোনালোকক দেখুৱাই যাম। কামটো বনাবৰ কাৰণে প্ৰথমতে লৈছোঁ আমি অপৰাজিতা ফুল লৈছোঁ, আৰু ল'ম লগত আৰু ল'ম আমি ফ্ৰেছ এল'ভেৰা। সকলোৰে ঘৰ এল'ভেৰা বা অপৰাজিতা ফুল থাকেই, ইয়াৰে অকণমান আমি কাটি ল'ম। এতিয়া আমি এটা বাউলত অপৰাজিতা তিনিপাহ তিয়াই লৈ অলপমান গৰম পানী দি দিছোঁ, আৰু 10 মিনিটৰ পাছত আমাৰ কালাৰটো চেঞ্জ হৈ গ'ল, দেখিছেনে, ফুলখিনিৰ পৰা পানীলৈ ৰংটো পৰিৱৰ্তন হৈ গ'ল। আৰু এতিয়া আমি লগত এয়া এল'ভেৰা জেলখিনি উলিয়াই ল'ম। এয়া বাটিত উলিয়াই ল'লোঁ, আৰু এতিয়া আমি 3-4 চামুচ ইয়াৰ পৰা ৰস লৈ লৈছোঁ, আৰু এল'ভেৰাখিনিৰ লগত আমি এতিয়া ভালদৰে মিক্স কৰি ল'ম। আপোনালোকৰ ঘৰত যদি ফ্ৰেছ এল'ভেৰা জেল নাথাকে, তেতিয়াহ'লে আপোনালোকে পতঞ্জলীৰ বা আপোনালোকে যিকোনো ব্ৰেণ্ডৰ যদি এল'ভেৰা জেল ইউজ কৰিছে ঘৰত, তেতিয়াহ'লে সেইটোও আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। মোৰ ঘৰত এল'ভেৰা জেল আছে, সেইবাবে ল'লোঁ। এয়া চাওক, আমাৰ ছিৰামটো প্ৰস্তুত হৈ গ'ল, আৰু বাকী যোনখিনি ৰস থাকি গ'ল সেইখিনি মই চুলিত ব্যৱহাৰ কৰি পেলাম। এতিয়া এইখিনি মই গালত লগাই ল'ম। আপোনালোকে এনেকে লগাই এনেকে মাছাজ কৰি দিব। ঘামি গৈছোগৈ, বৰ গৰম পৰিছে আজি। এতিয়া ইয়াৰ হেৰিটো দেখিছেনে, এল'ভেৰা দিয়াৰ কাৰণে এনেকুৱা এটা জেলৰ নিচিনা হৈ গৈছে। এইটো খুব ভাল হয়। আপোনালোকে ইয়াতে গোলাপ জল বা নেমু ব্যৱহাৰ কৰিব পাৰে। যদি আপোনালোকৰ স্কিন চেঞ্চিটিভ, তেতিয়াহ'লে নেমু ব্যৱহাৰ নকৰিব। আৰু মৌ লগাবও পাৰে, কিন্তু মৌটো অইলি স্কিন যদি হয় তেতিয়াহ'লে অইলি স্কিনত মৌ নলগাব, কাৰণ অলৰেডি মৌটো লগোৱাৰ পাছত আপোনাৰ এটা অইলি অইলি ভাৱ আহে স্কিনত, গতিকে অইলি স্কিনত মৌ নলগাব। এতিয়া ভালদৰে মই গোটেইখিনি গালত এনেদৰে মাছাজ কৰি ল'ম। চুলিটো লগাই ল'লো বাকীখিনি। আচলতে যেতিয়া মই চুলিত লগাইছো, তেতিয়া মই সেই অপৰাজিতাৰ ৰসখিনিৰ লগত এল'ভেৰা আৰু নেমু ৰস দি লৈছো। নেমু ৰসটো চুলিৰ কাৰণেও মানে উফিৰ কাৰণে খুব ভাল, আৰু এল'ভেৰাটোতো গম পায়েই, এল'ভেৰাটোৱে কিমান আমাৰ ছাল চুলিৰ কাৰণে কিমান ভাল, আৰু চুলিখিনি আমাৰ ছফ্টনেছ এটা আনি দিয়ে। চুলিৰ যিকোনো ধৰণৰ সমস্যা এল'ভেৰাৰ পৰা সমাধান পাব পাৰি। আপোনালোকে ঘৰত যদি ফ্ৰেছ এল'ভেৰা আছে, তেতিয়াহ'লে কণ্টিনিউ লগাবলৈ ট্ৰাই কৰিব। আপোনালোকৰ স্কিনতো কোনো ছানটেন নাইকিয়া হ'ব, স্কিন গ্ল'য়িং কৰিব, পিম্পলছ নাইকিয়া হ'ব। এনেকৈ আপোনালোকে লগাই চাব পাৰে। আৰু অপৰাজিতাটো খুব ভাল, অপৰাজিতাৰ ৰসটো, যিটোৱে আপোনাৰ স্কিনটো গ্ল' কৰাৰ লগতে আমাৰ এণ্টি এজিং ৰিংকলছ পৰে সেইখিনি নাইকিয়া কৰাত হেল্প কৰে। গতিকে আপোনালোকৰ ঘৰত যদি এল'ভেৰা আৰু অপৰাজিতা আছে, তেতিয়াহ'লে নিশ্চয় আপুনি লগাই চাওক, ভাল ফল পাব বুলি মই আশা ৰাখিলোঁ। যেনেকৈ স্কিনৰ কাৰণে মই ভাল বুলি ক'লো, স্কিন গ্ল' কৰে বা এণ্টি এজিং ৰিংকলছ নাইকিয়া কৰে, তেনেদৰে চুলিৰ ক্ষেত্ৰতো চুলিৰ সমস্যাও নাইকিয়া কৰে। চুলিখিনি খুব ষ্ট্ৰং হৈ পৰে আৰু সোনকালে বাঢ়িবলৈ আৰম্ভ কৰে, আৰু লগতে যোনটো চুলিৰ ৰাফনেছ, জালনেছ, সেইখিনিও নাইকিয়া হৈ পৰে। গতিকে আপোনালোকে ব্যৱহাৰ কৰি চাবচোন আৰু মোক জনাব কেনেকুৱা ৰিজাল্ট পাইছে। এইটো আপোনালোকে সপ্তাহত দুবাৰকৈ কৰিব পাৰে, একো কোনো ধৰণৰ বেলেগ একো ছাইড এফেক্ট নাই, স্কিনতো ছাইড এফেক্ট নাই আৰু চুলিতো কোনো ছাইড এফেক্ট নাই, গতিকে আপোনালোকে ব্যৱহাৰ কৰি চাবচোন। এতিয়া এইখিনি মই আধা ঘণ্টাৰ বাবে ৰাখি থৈ দিম।
আৰু আপোনালোকে এইখিনি চুলিত ব্যৱহাৰ কৰাৰ পিছত এটা এনেকৈ মাছাজ দিব, ফনিও ইউজ কৰিব পাৰে আপোনালোকে চুলিখিনি এনেকৈ গোটেইখিনিত মাছাজ দিব যাতে চুলিৰ গুৰিত সেই ৰসখিনি সোমাই পৰে আৰু গালখনতো লাহে লাহে এনেকৈ এনেকৈ আপোনালোকে মাছাজ দিব। এনেদৰে ৰাখি আপোনালোকে আধা ঘণ্টাৰ পাছত ধুই দিব। গুড ইভিনিং গাইজ, এতিয়া আবেলিয়ে হ'ল, ৰ'দটো দমিলে আৰু আকাশখন চকি ধুনীয়া লাগিছে নহয়নে? আৰু আগফালে ওলাই আহিছোঁ অলপমান আবেলি বোলো, গেটৰ ওচৰলৈ ওলাই আহোঁ, ভাল লাগে মনটো। আৰু মোৰ চুলি চক কিমান ছফ্ট আৰু বহুত ভাল লাগিছে এইটো লগাই পেলাই। আপোনালোকে ট্ৰাই কৰি চাবচোন, সেইটো বহুত ভাল ৰিজাল্ট পাইছোঁ মই, চুলিখিনি বহুত ভাল লাগিছে আৰু আশা কৰোঁ আপোনালোকেও ভাল ফল পাব। বন্ধুসকল, মই এতিয়া এটা ড্ৰিংক বনাবলৈ লৈছোঁ আৰু ড্ৰিংকটোনো কি হয় আপোনালোকক দেখাই যাম। আৰু আপোনালোকে সেইটো ইনেও খাব পাৰে, মানে ফেট লছৰ কাৰণেও আপোনালোকক হেল্প কৰিব সেইটোৱে। আৰু যদি আপোনালোকৰ হজম হোৱাত কিবা প্ৰব্লেম হৈছে, কিবা উগাৰ আহি আছে বা পেটটো ফুলি আছে, গেছ গেছ ভাৱ হৈছে, তেনেকুৱাটো আপোনালোকে বনাই খাব পাৰে। মই দিনত অকণ মাংস খাইছিলো, চ' হজম নোহোৱা টাইপ লাগি আছে, সেইবাবে ভাবিলো ড্ৰিংকটো বনাই খাওঁ আৰু আপোনালোককো দেখাই যাওঁ কি বনাইছো। ঠিক আছে, মই বনাই যাওঁ আৰু আপোনালোকে চাই যাব। কুকুৰা আদা লৈছো, বেছি লোৱা নাই, বেছি প্ৰয়োজন নহয় কাৰণ মই অকলেহে খাম। আৰু এই টুকুৰা মই এতিয়া খুন্দি ল'ম খুন্দনাত, বা আপোনালোকে সৰু সৰুকৈ কাটিও ল'ব পাৰে, মই খুন্দি লৈছোঁ। এটা চচত মই দুগিলাচ পানী লৈছোঁ আৰু এতিয়া ইয়াতে মই খুন্দি লোৱা আদাখিনি দি দিলোঁ। আপোনালোকে এনেদৰে উতলাই থাকিব, অলপমান ৰঙা নিচিনা কালাৰটো অহালৈকে আপোনালোকে উতলাব। আৰু পানী দিওঁতে আপোনালোকে দুগিলাচ পানী দিব, তেতিয়াহে এগিলাচ ৰ'ব যদি অকল আপোনাৰ নিজৰ বাবে বনায়। আৰু যদি সৰহকৈ বনায় তেতিয়াহ'লে আপুনি পৰিমাণটো নিজে আন্দাজ কৰি ল'ব পাৰে। আমাৰ হৈ গৈছে এইখিনি, দেখিছেনে কালাৰটো অলপ চেঞ্জ নিচিনা হৈ গ'ল। এতিয়া আমি এটা গিলাচত এইখিনি বাকি ল'ম। এতিয়া আমি ইয়াতে নেমু ৰস চেপি ল'ম আৰু লগত মই এচামুচ মৌ ব্যৱহাৰ কৰিছোঁ। যদি আপোনালোকে ফেট লছৰ কাৰণে খাব বিচাৰে তেতিয়াহ'লে চেনি ব্যৱহাৰ নকৰিব, অন্যথা আপোনালোকে মৌৰ সলনি চেনি দিও খাব পাৰে। এয়া আমাৰ ড্ৰিংকটো ৰেডি হৈ গ'ল আৰু আপোনালোকে অলপমান কুহুমীয়া কৰি পেলাই খাব, খুব গৰমকৈও নাখাব। এই ড্ৰিংকটো মই মাজে মাজে খোৱা হয় যদি মোৰ এনেকুৱা কিবা সমস্যা, পেটৰ সমস্যা পাওঁ। আৰু আপোনালোকেও খাই চাবচোন, খাই পেলাই খোৱাৰ ঠিক 5-10 মিনিট পাছৰ পৰাই পেটটো বহি আহে আৰু ভোক লগাটো আৰম্ভ হৈ যায়। গতিকে আপোনালোকে ট্ৰাই কৰি চাবচোন। আজিৰ ব্লগটো ইমানতে সামৰণি মাৰিলোঁ। যদি আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আৰু যদি আপুনি মোৰ চেনেলত প্ৰথম তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়া মোৰ নতুন ভিডিঅ' ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকিব। শুভৰাত্ৰি, বাই বাই, ধন্যবাদ।